বান্ধৱীসকল, মই কওঁ আজি এটা ভাল ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ। সেইটো হৈছে যে অসম চৰকাৰ কৰ্মচাৰীসকলৰ যদি দিয়ে 42%-46% অসম চৰকাৰে বঢ়াই দিয়ে, তেনে ক্ষেত্ৰত এজন এমপ্লয়ি যাৰ গ্ৰেড পে হৈছে 4,400 আৰু যাৰ স্কেল হৈছে 12,000-52,000, তেনে এমপ্লয়িসমূহৰনো চেলাৰীৰ ক্ষেত্ৰত কিমান বাঢ়ি যাব, আজি মই এই ভিডিঅ'টোত আপোনালোকক অতি সহজভাৱে দেখাই দিম। এনে কিছুমান পোষ্ট আছে, চক লিফ্টমেন, প্ৰচেছ ছাৰ্ভাৰ, লাইব্ৰেৰী বিয়েৰাৰ, জাৰিকাৰক পিয়ন বা তেনেধৰণৰ আৰু পোষ্ট আছে, বা অসম চৰকাৰে যি আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট 2023 বৰ্ষত এপইণ্টমেণ্ট দিছিলে, তেনেবোৰ এমপ্লয়ীৰ ক্ষেত্ৰত যাৰ গ্ৰেড পে 4,400 কিমান দৰমহা বাঢ়িব আজি ভিডিঅ'টোত দেখাই দিম। আহকচোন আমি চাওঁ। মই অলৰেডি কেইবাটাও ভিডিঅ' দি থৈছোঁ, আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি তেনেধৰণৰ দিয়েই ভিডিঅ'খিনি আপোনালোকে চাই ল'ব। এতিয়া চাওক, প্ৰথম বেচিক পে আহি যায়। বেচিক পে আহে চেলাৰীৰ ক্ষেত্ৰত। বেচিক পে'টোনো কেনেকৈ কেলকুলেট কৰে এইটো আপোনালোকে সকলোৱে জানে, যে পে ইন দ্য পে'মেণ্ট প্লাছ গ্ৰেড পে। আপোনালোকে যদি লেটেষ্ট পে ইন দ্য পে'মেণ্টটো আপোনাৰ চেলাৰী কিমান হয় সেইটো জানিব বিচাৰিছে, ফিন এচামত গৈ এমপ্লয়ী লগ ইন কৰি আপোনালোকে পে' শ্লিপখন ডাউনলোড কৰি ল'ব। তাত ইয়াত লিখা থাকিব আপোনালোকৰ এইটো কিমান হৈ আছে বৰ্তমান, আৰু এইটোতো গ্ৰেড পে'টো চবৰে একেই থাকে। চ' এইটো আপোনালোকৰ লেটেষ্টটো আপোনাৰ জানিবৰ কাৰণে আপোনালোকে নিজৰ পে' শ্লিপখন ডাউনলোড কৰি ল'ব। মই জাষ্ট এক্সাম্পলৰ কাৰণে এইটো দেখাইছোঁ, 12,000 আৰু যদি আমি 4,400 প্লাছ কৰি দিওঁ তেতিয়া আমি পাই যাম 16,400, সেইটো হৈ গৈছে টোটেল পে'। নেক্সট চাওক, আমাক চৰকাৰে কিছুমান এলাউন্স দিয়ে। এলাউন্সৰ ক্ষেত্ৰত প্ৰথম আহি পৰে DA। এতিয়া সেই DAটোৰ ওপৰতে বেছ কৰি মই এই ভিডিঅ'টো বনাইছোঁ। চাওক এতিয়া যদি DA আমাক চৰকাৰে 46% দিয়ে, তেতিয়াহ'লেনো কিমান চেলাৰীৰ ক্ষেত্ৰত ইনক্ৰিজ হ'ব বা ডিক্ৰিজ হ'ব এইটো চাওকচোন। DNS এলাউন্সটো চাওক, 46% অফ বেচিক পে আমি কেলকুলেট কৰিব লাগিব। 46% অফ বেচিক পে আমি পাইছিলোঁ 16,400, যদি সেইটো কেলকুলেট কৰোঁ আমি পাই গ'লোঁ 7,544 টকা। চ' এইটো আমি এইফালে লিখি ল'লোঁ। আৰু এটা কথা চাওক, আমাৰ এতিয়া বৰ্তমান হৈ আছে 42%। চ' 42%ৰ ক্ষেত্ৰত কিমান আছিলে 6,688 টকা। চ' ডিফাৰেঞ্চ আপোনালোকে গম পাই গৈছে কিমান ডিফাৰেঞ্চ ওলাইছে 46% যদি চৰকাৰে দিয়ে বঢ়াই দিয়ে। এতিয়া চাওক হাউচ ৰেণ্টৰ ক্ষেত্ৰত 8% অফ বেচিক পে হাউচ ৰেণ্টো মই উলিয়াইছোঁ। কিছুমানৰ 7%ও থাকে, কিছুমানৰ 9%ও থাকে। চ' আপোনালোকে পে' শ্লিপখন ডাউনলোড কৰি এইটো চাই ল'ব। 8% অফ বেচিক পে'ৰ ক্ষেত্ৰত যদি চাই এইটো কেলকুলেট কৰি বেচিক পে 16,600 আছিলে, 1,312 টকা আমি হাউচ ৰেণ্ট পালোঁ। তেনেধৰণৰ মেডিকেলৰ ক্ষেত্ৰত 600 টকা চৰকাৰে আমাক ফিক্স দিয়ে, সেইটো আমি ইয়াতে লিখি ল'লোঁ। বৰ্তমান চৰকাৰে লোকসেৱক, মুখ্যমন্ত্ৰী লোকসেৱক আৰোগ্য যোজনা বুলি এটা স্কীম উলিয়াইছে, তাত যদি আপোনালোকে এতিয়াও ৰেজিষ্টাৰ কৰা নাই, মই ভিডিঅ' দি থৈছোঁ। সেই ভিডিঅ'টো চাই আপোনালোকে কেনেকৈনো ৰেজিষ্টাৰ কৰিব লাগে বা কেনেকৈনো আপোনালোকে নমিনীসকলক এড কৰি অসম চৰকাৰৰ হেল্থ ইঞ্চুৰেঞ্চ স্কীমটো আপোনালোকে সুবিধা লাভ কৰিব পাৰিব, সেইটো চাই ল'ব। গ্ৰছ টোটেলটো হৈছে চাওক, টোটেল পে' প্লাছ এলাউন্স আমি ইয়াতে লিখিম। টোটেল পে'ৰ ক্ষেত্ৰত আমি বেচিক পে' পাইছিলোঁ 16,400, DA পালোঁ 7,544 টকা, হাউচ ৰেণ্ট পালোঁ 1,312 টকা, আৰু মেডিকেল পালোঁ 600 টকা। এইটো আমি প্লাছ কৰি দিম, আমি গ্ৰছ টোটেলটো কিমান পালোঁ 25,856 টকা। চ' এই এমাউণ্টটো আপোনালোকৰ ক্ৰেডিট নহয়, এতিয়া চৰকাৰে ইয়াৰ পৰা কিছুমান ডিডাক্ট কৰি ল'ব। সেই ডিডাকশ্যনৰ ক্ষেত্ৰত চাওক, প্ৰথম ডিডাকশ্যনৰ ক্ষেত্ৰত যদি চাওঁ, NPS ছাবস্ক্ৰিপশ্যন আহে, সেইটো কেলকুলেটনো কেনেকৈ আপোনালোকে জানি লওক, যে 10% অফ বেচিক পে' প্লাছ DA এনেধৰণে কেলকুলেট কৰিব লাগিব। বেচিক পে' প্লাছ DA আমি যদি কেলকুলেট কৰি লওঁ, সেইটো প্লাছ কৰি ল'লে আপুনি কিমান পাই যাব, 23,944 টকা। টোটেল পাই গ'লোঁ কিমান, 2,394.4 টকা। পইণ্টৰ পিছত পাছতকৈ কম আছে, সেইটো আমি ইয়াতে কি লিখি দিম, 2,394 টকাই লিখিম। পাছতকৈ কম থাকিলে এইটো আপোনাৰ লিখিব নালাগে, এইটো সমানে হৈ যাব। আৰু পাছতকৈ যদি বেছি হৈ যায় এইটো 1 বাঢ়ি যাব বা 5 লিখিব পাৰিব। তেতিয়া GIS-ৰ ক্ষেত্ৰত 100 টকা কাটিব আৰু প্ৰফেচনেল টেক্সৰ ক্ষেত্ৰত 208 টকা কাটিব। আপোনালোকৰ গ্ৰছ পে'টো যেতিয়া 25,000 হৈ যায় তেতিয়া এইটো 208 টকা কাটে। টোটেল ডিডাকশ্যনটো আমি কিমান পাই গ'লোঁ, 2,702 টকা। চ' এনেধৰণে আপোনালোকে টোটেল ডিডাকশ্যনটো কেলকুলেট কৰি ল'ব। যিসকলৰ বেলেগ ইনকাম টেক্স বা বেলেগ ডিডাকশ্যনো আছে, তেওঁলোকে ইয়াতে প্লাছ কৰি পেলাই এইটো আপোনালোকে ডিডাক্ট কৰি ল'ব। মই অলৰেডি আগৰ বেলেগ গ্ৰেড পে'সমূহ এমপ্লয়ীসকলৰ ভিডিঅ' মই দি থৈছোঁ, আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু সেই ভিডিঅ'কেইটাও চালেও আপোনালোকে গম পাই পাব যে 46% যদি DA হৈ যায় তেওঁলোকৰনো চেলাৰী কিমান বাঢ়িব বা কিমান DA বাঢ়িব সেইটো চাই ল'ব এমাউণ্টটো। এতিয়া আমি যদি আকৌ এবাৰ প্ৰথমৰ পৰা যদি ভালকৈ চাওঁ বেচিক পে'টো, চাওক বেচিক পে' হৈছে 16,600 টকা পালোঁ। এলাউন্সখিনি আপোনালোকে চাই লওক, কি কি এলাউন্স আছিলে, কি কি পালোঁ। DNS এলাউন্স ল'লোঁ, আমি হাউচ ৰেণ্ট ল'লোঁ, মেডিকেল ল'লোঁ, এমাউণ্টখিনি এইখিনি পাইছোঁ আপোনালোকে সেইটো দেখিলে। টোটেল গ্ৰছ টোটেল আমি কিমান পাই গ'লোঁ, গ্ৰছ টোটেলটো আমি পালোঁ 25,856 টকা। চৰকাৰে কিছুমান ডিডাক্ট কৰি লওঁ, সেই ডিডাকশ্যনৰ ক্ষেত্ৰত প্ৰথমে NPS ছাবস্ক্ৰিপশ্যন আমি পালোঁ আৰু কেনেকৈ উলিয়াব লাগে এইটো চাওক। ফৰ্মুলাটো 10% অফ বেচিক পে' প্লাছ DA, GIS 100 টকা, প্ৰফেচনেল টেক্স 208 টকা। আমি টোটেল কিমান পাই গ'লোঁ, 2,702 টকা আমি পাই গ'লোঁ টোটেল ডিডাকশ্যন। চ' এতিয়া এই
মাইনাছ কৰি দিম এইটো এমাউণ্টটো 2702 টকাটো ইয়াৰ পৰা মাইনাছ কৰিম আমি নেট এমাউণ্টটো পাম সেইটো কেলকুলেট কৰিবলৈ চাওক কেনেকৈ কেলকুলেট কৰে নেট এমাউণ্টটো কেলকুলেট কেনেকৈ কৰিব আপুনি গ্ৰছ টোটেলটো লিখি ল'ব এইটো পালোঁ টোটেল ডিডাকশ্যনটো লিখি ল'ব এইটো পালোঁ এই দুটা আপুনি মাইনাছ কৰি দিব মাইনাছ কৰি দিয়াৰ লগে লগে আপোনালোকৰ চেলাৰী কিমান ক্ৰেডিট হ'ব এটা মাহত সেইটো ওলাই পৰিছে যে 23,154 টকা এইটো হৈছে আপোনালোকৰ একাউণ্টত চেলাৰী সোমাই যাব এতিয়া আমি ডিফাৰেঞ্চটো চাওঁ আহকচোন ডিফাৰেঞ্চটো যদি চাওঁ এইটো চাওক 42% দিয়ে হৈ থাকোঁ নে এজন এমপ্লয়ী যাৰ গ্ৰেড পে 4,400 হয় তেওঁলোকৰ ডিফাৰেঞ্চটো কিমান আহি পৰে চাওক 42% দিয়ে যি বৰ্তমান হৈ আছে এতিয়া হৈছে গ্ৰছ পেটো হৈ গ্ৰছ টোটেলটো হৈ আছে 25,200 টকা সেইটো যদি 46 বৃদ্ধি হৈ যায় তেতিয়া কিমান হৈ যাব গ্ৰছ টোটেলটো 25,856 টকা মানে আমি ডিফাৰেঞ্চটো কিমান পালোঁ 656 টকাৰ ডিফাৰেঞ্চটো পাই গ'লোঁ এনেকৈতো টোটেল ডিডাকশ্যনৰ ক্ষেত্ৰত চাওক 2,627 টকা 42% বৰ্তমান হৈ ধৰণে হৈ আছে 46% হৈ গ'লে কিমান হৈ যাব 2,702 টকা আমি কিমান পাই গ'লোঁ ডিফাৰেঞ্চটো 75 টকা এতিয়া মেইন আমাৰ চেলাৰীৰ ক্ষেত্ৰত কিমান ক্ৰেডিটৰ ডিফাৰেঞ্চটো আহি পৰিব চাওক টোটেল নেট এমাউণ্টটো হৈ গৈছে 42% দিয়ে হৈ ধৰণে আছিলে 22,563 টকা 46% হোৱাৰ লগে লগে কিমান হৈ গ'ল 23,154 টকা চ' এতিয়া ডিফাৰেঞ্চটো চাওক ডিফাৰেঞ্চটো কিমান আহি পেলাই 581 টকা মানে এজন এমপ্লয়ী যাৰ গ্ৰেড পে হৈছে 4,400 তেওঁ যদি দিয়ে যদি 46% অসম চৰকাৰে কৰি দিয়ে তেনে ক্ষেত্ৰত সেই এমপ্লয়ীজনৰ দৰমহা কিমান বাঢ়ি যাব চাওক 581 টকা দৰমহা পাৰিব চ' এনেধৰণে আপোনালোকে কেলকুলেট কৰি ল'ব আপোনালোকে নিজৰ লেটেষ্ট পে শ্লিপখন ডাউনলোড কৰিবৰ কাৰণে মই ফ্ৰী নাছামৰ ভিডিঅ' এটা দি থৈছোঁ সেইটো আপোনালোকে চাই ল'ব কেনেকৈ ধৰণে ডাউনলোড কৰি আপোনালোকৰ নিজৰ পে শ্লিপখন ডাউনলোড কৰি আপোনালোকে লেটেষ্ট এমাউণ্টটো চাব পাৰে চ' ভিডিঅ'টো আজিলৈ ইমানেই আছিলে ভিডিঅ'টো যদি ভাল পালে ভিডিঅ'টো লাইক কৰি দিব আৰু আপোনালোকৰ ফ্ৰেণ্ডছসকলৰ মাজতো এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ।